আইকনিক উইকৰ সন্মিলনৰ প্ৰগ্ৰেমত উপস্থিত থকা আমাৰ পঞ্চায়ত ৰাজ মন্ত্ৰালয়ৰ সচিব সন্মানীয় সুনীল কুমাৰজী, গ্ৰামীণ বিকাশৰ সচিব সন্মানীয় নাগেন্দ্ৰজী, অতিৰিক্ত সচিব চন্দ্ৰশেখৰ কুমাৰজী, যিসকলে এতিয়া আমাক মাৰ্গদৰ্শন কৰিলে, UNDPৰ দায়িত্বশীল প্ৰতিনিধি শ্ৰীমতী চৌকো নদাজী, আমাৰ যুটীয়া সচিব সন্মানীয় ৰেখা যাদৱজী, উপস্থিত ভাই ভনীসকল, সৰ্বপ্ৰথমে মই আমাৰ পঞ্চায়ত ৰাজ মন্ত্ৰালয়ৰ সচিব আৰু তেওঁৰ লগত জড়িত হৈ থকা সকলো মন্ত্ৰালয়ৰ সকলো বিষয়াসকল, কৰ্মচাৰীসকল, তেওঁলোকক মই শুভেচ্ছা জনাইছোঁ। ইমান ভাল কাৰ্যসূচী আপোনালোকে 11 তাৰিখৰ পৰা লৈ আজিলৈকে কৰিলে, যাক যদি পইচাৰে মূল্যাংকন কৰিব লগা হয় তেনেহ'লে তাৰ কোনো মূল্য নহ'ব। যেনেকৈ নাগেন্দ্ৰজীয়ে ক'লে, এয়া বিচাৰৰ মন্থন, মহাকুম্ভ হয়, নহয় তেওঁ ক'লে এয়া বিচাৰৰ মন্থন হয়, মহাকুম্ভত মন্থন হৈছে, অৰ্থাৎ বিচাৰৰ মন্থন হৈছে, আৰু য'ত বিচাৰৰ কথা আহে তাত কোনো মূল্য নাথাকে। মইতো সদায় কওঁ, যদি মোৰ লগত 1 টকা আছে আৰু আপোনাৰ ওচৰত 1 টকা আছে, মোৰ ওচৰত এটা পৰামৰ্শ আছে আৰু আপোনাৰ ওচৰত এটা পৰামৰ্শ আছে, আপুনি মোৰ পৰা 1 টকা বিচাৰিলে আপোনাৰ ওচৰত 2 টকা হৈ যাব, কিন্তু মোৰ ওচৰত 1 নাথাকিব। মোৰ ওচৰত যি পৰামৰ্শ আছে আপোনাৰ ওচৰতো পৰামৰ্শ আছে, আপুনি মোৰ পৰা এটা পৰামৰ্শ বিচাৰিলে, আপোনাৰ পৰা মই পৰামৰ্শ বিচাৰিলোঁ, তেতিয়া দুয়োৰে ওচৰত 2টা 2টা পৰামৰ্শ হৈ যাব। আৰু সঁচা অৰ্থত এই আইকনিক উইকত এইবিলাকেই দিয়াৰ কাম আমাৰ পঞ্চায়ত ৰাজ মন্ত্ৰালয়ৰ ফালৰ পৰা, বেলেগ বেলেগ যি বক্তা আহিছে তেওঁলোকৰ মাধ্যমেৰে ইয়াত হৈছে। মই এইটো দাবী নকৰোঁ, যেনেকৈ আমি ইয়াত বন্তি প্ৰজ্বলন কৰিলোঁ, মই ক'লোঁ যে এয়া পৰামৰ্শৰ মন্থন ইয়াত হৈছে, তেনেহ'লে ভাবি লওক যে পৰামৰ্শৰ বন্তি জ্বলিছে, এই পৰামৰ্শৰ বন্তিৰে আপোনালোকে যি কাম কৰিব লাগিব তাত যি আন্ধাৰ আছে সেই সকলো আন্ধাৰ নাইকিয়া হ'ব বুলি মই দাবী নকৰোঁ, কিন্তু ইয়াত আপোনালোকে যি পৰামৰ্শ পাইছে যাৰ পৰা আপোনালোকৰ আত্মবিশ্বাস বাঢ়িছে, আপোনালোকৰ যি আত্মবিশ্বাস আহিছে, তাৰ পৰা মই এটা দাবীটো কৰিমেই, ইয়াৰ পৰা আপোনালোকে যি পৰামৰ্শ লৈ গৈছে, যদি পৃথিৱীৰ সকলো আন্ধাৰো একেলগত আহি যায় তেন্তে তাৰ পোহৰক সি নষ্ট কৰিব নোৱাৰে, এয়া সঁচা অৰ্থত পৰামৰ্শৰ অৱদান। আৰু 11 তাৰিখৰ পৰা লৈ 17 তাৰিখলৈকে যি আপোনালোকে ইয়াত পাইছে, মই তাক আকৌ ইয়াত পুনৰ নকওঁ, কিন্তু এটা কথা নিশ্চয় ক'ম, মই এবাৰ এজন ডেণ্টিষ্টৰ ওচৰলৈ গৈছিলোঁ, তেওঁ মোৰ ট্ৰিটমেণ্ট কৰি থাকোঁতে এটা কাপবৰ্ড খুলি দিলে, সেই শ্বাটাৰখন খোলা থাকিলে, মোক ট্ৰিটমেণ্ট কৰি আছে, মোৰ চকু তালৈ গৈ আছে, তাত লিখা আছিলে তেওঁৰ নতুনকৈ বিয়া হৈছে, মোৰ লগত জিমতো আছিল, আগৰে পৰা চিনা পৰিচয় আছিল, তেওঁ তাত লিখিছিলে, বছৰ লিখিছিলে, মাহ লিখিছিলে, এই বছৰত মিছেছৰ কাৰণে গাড়ী কিনিব লাগিব, তেওঁৰ কাৰণে গাড়ী আছিলে, তেওঁ লিখিছিলে মিছেছৰ কাৰণে গাড়ী কিনিব লাগিব, তাৰপিছত এইটো বছৰত এটা ঘৰ কিনিব লাগিব, এনেকৈ এই গোটেইবিলাক প্ৰগ্ৰেম তেওঁ লিখি থৈছিলে। মই সুধিলোঁ এইবিলাক কি লিখিছে, এইবিলাকে মোক সদায় মনত পেলায় যে মই কি কৰিব লাগিব, কেনেকৈ মই কষ্ট কৰিব লাগিব, আপোনালোকেও ইয়াৰ পৰা গৈ তাকে কৰিব লাগিব। এই যে 9টা ছাষ্টেইনেবল গ'ল আছে, নাগেন্দ্ৰজীয়ে ক'লে সকলোবোৰ কৰিলেতো ভালেই, নকৰিলে আপোনালোকক এটা কৰিব লাগিব আপোনাৰ ওপৰত, সেইটো কিন্তু আপোনালোকে গোটেই 9টা যি গ'ল আছে তাক লিখি ৰাখক,
2015 পৰা লৈ 2030 লৈকে 15টা বছৰ আপোনালোকৰ লগত আছে এই 15টা বছৰত কোন বছৰত আপোনালোকে কোনটো গোল এচিভ কৰিব পাৰে প্ৰত্যেক দিন ৰাতিপুৱা আমাক জেনেকৈ সাহৰ দৰকাৰ হয় ঠিক তেনেকৈ এইটোৱে আপোনাক প্ৰেৰণা দিব তেনেকৈ ইয়াক লিখক যাতে ই সদায় আপোনাক প্ৰেৰণা দি থাকিব আৰু আপোনাক মনত পেলাই থাকিব যে এইটো কৰিব লাগে কিন্তু আপোনালোকে অকলে এইটো কৰিব নোৱাৰে মই কালিও কৈছিলোঁ যে এনেকুৱা মানুহ গাঁৱৰ মানুহ একেলগে অহাটো ইয়াৰ আৰম্ভণি একেলগে থকাটো ইয়াক প্ৰগতি বুলি কয় কিন্তু একেলগে কাম কৰাটো ইয়াক খ্যাতি বুলি কয় যদি আপুনি সকলোকে একেলগে লৈ কাম কৰে তেনেহ'লে নিশ্চিতভাৱে আপুনি নিশ্চয় খ্যাতি লাভ কৰিব কিন্তু ইয়াৰ কাৰণে আপুনি এটা টাৰ্গেট এচিভ কৰাৰ কাৰণে কিবা নহয় কিবা কৰিবতো লাগিব যেনেকৈ আমাৰ এ পি জে আব্দুল কালাম চাহাবে কৈছিলে সদায় মানুহে সদায় সপোন দেখিব লাগে সপোন কেনেকুৱা যিটো আমি শুওঁতে দেখোঁ সেইটো নহয় সপোন সেইটো দেখা যি আমাক শুবলৈ নিদিয়ে এইটো এতিয়া আমাৰ যি গাঁৱৰ বিকাশৰ কাৰণে ছাষ্টেইনেবল গ'ল হয় ইয়াৰ সপোন আপোনালোকে দেখিব লাগিব এয়া এনেকৈ ইয়াক আপোনালোকে ইয়াৰ পৰা গৈ উপলব্ধি কৰক যে ই আমাক শুবলৈ দিয়া নাই যেতিয়ালৈকে নকৰোঁ আমাৰ প্ৰধানমন্ত্ৰীৰ চিন্তাধাৰাই এইটো সেইকাৰণেইটো আজি চাওক মই প্ৰথম দিনাৰে পৰা কৈ আছোঁ আপুনি সৌভাগ্যশালী যে আপুনি মাৰ্গদৰ্শন পাইছে মোক সুনীলজীয়ে কৈছে প্ৰায় 5000 জনপ্ৰতিনিধি ইয়ালৈ আহিছে আপোনালোকে ইয়াৰ পৰা কি জ্ঞান পাইছে কি পাইছে নাই পোৱা আপোনালোকে জানে ইয়াৰ পৰা কি লৈ যাব সেয়াও আপোনালোকে জানে কিন্তু ইয়াৰ পৰা যোৱাৰ পিছত যেনেদৰে মই ক'লোঁ এটা পৰামৰ্শ যদি দ্বিতীয়জনক দিয়ে তেন্তে দুটা থাকিব কিন্তু ইয়াত আপোনাৰ 5000 লোক আহিছে কিন্তু 30 লাখ জনপ্ৰতিনিধি আছে মাউথ পাব্লিচিটি যে হয় সেইটো বহুত ডাঙৰ বস্তু আমি যিমানেই টিভিত নেদেখুৱাওঁ লাগে তাৰ প্ৰভাৱ নপৰে কিন্তু যেতিয়া মাউথ পাব্লিচিটি কৰিব আপুনি ইয়াৰ পৰা যোৱাৰ পিছত ইয়াক এনেদৰে মাউথ পাব্লিচিটি কৰক যি ইয়ালৈ নাই অহা তেওঁ অনুতপ্ত হ'ব লাগে যে কিয় তালৈ নগ'লোঁ মোৰ জ্ঞান নাবাঢ়িলে মই যদি গ'লোহেঁতেন তেনেহ'লে সেই জ্ঞান ময়ো পালোহেঁতেন আৰু কাম এনেকৈ কৰক যাতে আপোনাৰ কামৰ দ্বাৰা দ্বিতীয় এজনে প্ৰেৰণা পায় যেনেকৈ আজি দুটা ভিডিঅ' ইয়াত চলিলে তেনেকৈ কাইলৈ আপোনাৰো ভিডিঅ' আহিব লাগে আৰু মই দেখিছোঁ প্ৰথম দিনাৰ পৰা লৈ আজিলৈকে মই শুনিছোঁ আৰু যিসকলক নাই দেখা তেওঁলোকৰ শুনিছোঁ আপোনাৰ ভিতৰত যি আত্মবিশ্বাস আহিছে ইয়াত দিল্লীলৈ আহি এজন গাঁৱৰ মুৰব্বী গাঁওবুঢ়াই ভাষণ দিয়াটো এইটো সাধাৰণ কথা নহয় গাঁও অঞ্চলত গাঁওবুঢ়াৰে মুখ বন্ধ কৰাৰ চেষ্টা চলে কিন্তু ইয়াত দিল্লীলৈ আহি নিজৰ গাঁৱত তেওঁ কি কাম কৰিলে সেই কামৰ কথা কোৱাৰ কাৰণে তেওঁৰ মনত যে আত্মবিশ্বাস আহিলে সেয়া কেনেকৈ আহিলে এওঁ গাঁৱত যি কাম কৰিছে তাৰ পৰা আহিছে আৰু আমাৰ পঞ্চায়ত ৰাজ মন্ত্ৰালয় আছে গ্ৰামীণ বিকাশ মন্ত্ৰালয় আছে প্ৰধানমন্ত্ৰীৰ চিন্তাধাৰাক আগুৱাই নিয়াৰ কাৰণে আমি যি অৱদান আগবঢ়াইছোঁ সেই অৱদান আপুনি সঁচা অৰ্থত উপলব্ধি কৰিছে সেইকাৰণে এনেকুৱা ধৰণে কথা ক'ব পাৰিছে আমাৰ এগৰাকী বাইদেউ সেই তাত বহি আছে সম্ভৱ হিমাচলৰ পৰা তেওঁকতো ভাষণ দিবলৈ 10 মিনিট কম হৈছিলে মই মনে মনে ভাবিছিলোঁ যে পূৰ্বজন্মত প্ৰফেচাৰ আছিলে নেকি যে 45 মিনিট লাগে হা আচ্ছা সেইটো কথা চাপৰি বজোৱা তেওঁৰ কাৰণে মই এইটো কথা কিয় ক'লোঁ তেওঁৰ কাৰণে 10 মিনিট সময় কম হৈছে তেওঁৰ কথা ঠিক তেওঁৰ ভাৱনাক আমি সন্মান জনাইছোঁ কিন্তু এটা দিন এনেকুৱা আহিব তেওঁৰ কাম এনেকুৱা হ'ব যে আমিয়েই 1 ঘণ্টাৰ তেখেতৰ ভাষণ আপোনালোকৰ কাৰণে ৰাখিম তেনেকুৱা কাম তেওঁ কৰিব এনেকুৱা প্ৰেৰণামূলক কাম যেতিয়া হ'ব তেন্তে আপোনালোকক কোনেও ৰাখিব নোৱাৰে তেন্তে আপোনালোকক কোনেও ৰাখিব নোৱাৰে কিন্তু চাওক আপোনালোকে দেখিছে 11 তাৰিখৰ পৰা লৈ পেলাই আজিলৈকে যি যিবিলাক হৈছে শিকোৱা হ'ল পঢ়োৱা হ'ল তেন্তে আপোনালোকে ক'ব যে কেনেকৈ এচিভ কৰিম ইমান টান কাম সেয়েহে টান কাম যি কৰে সেয়াহে তেওঁকহে প্ৰকৃততে লিডাৰ বুলি কোৱা হয়
আমাৰ প্ৰধানমন্ত্ৰী যেতিয়া 2014 চনত প্ৰথমে আহিল তেতিয়া কি কৰিলে প্ৰথমে প্ৰতিখন গাঁৱত লাইট প্ৰতিখন গাঁৱত প্ৰতি ঘৰত শৌচালয় মানুহে তেতিয়া কৈছিলে যে এইবিলাক কি সৰু সৰু কাম কৰি আছে প্ৰধানমন্ত্ৰী আমাৰ কিন্তু তেওঁৰ চিন্তাধাৰা এনেকুৱা আছিলে যে গাঁৱৰ যি আমাৰ দুখীয়া মানুহ তেওঁৰ কাৰণে আজিলৈকে যি আজাদীৰ 70 বছৰত আমি দিব নোৱাৰিলোঁ সেয়া প্ৰথমে সকলোতকৈ প্ৰথমে দিয়া কাম কৰিব লাগে সেইকাৰণে টান যেন লাগিব পাৰে কিন্তু আপোনালোকে যদি চেষ্টা কৰে তেনেহ'লে মই নাভাবোঁ যে আপোনালোকে এচিভ কৰিব নোৱাৰিব মই আপোনালোকক এটা কাহিনী কওঁ এটা পাহাৰ বগোৱা কি বুলি কয় এইটো পাহাৰ বগোৱাৰ এটা বাজি লাগিছিলে আমাৰ মাৰাঠীত সেইটো স্পৰ্ধা বুলি কয় অসমীয়াত কি বুলি কয় বাজি বুলিয়ে কয় বহুত মানুহে তাত ভাগ লৈছিলে কিন্তু সেইটো যিটো পাহাৰ আছিলে একেবাৰে থিয় আছিলে বৰ কঠিন আছিলে তাত উঠা যি চাবলৈ গৈছিলে তাত যেনেকৈ আপোনালোকে কাম কৰে তাত মানুহে সদায় কিবা নহয় কিবা ত্ৰুটি উলিয়াই নহয় যিসকলে চায় তেনেকৈ তাত চোৱা মানুহ আছিলে চবে ক'ব ধৰিলে এনেকুৱা পাহাৰ ইমান থিয় পাহাৰ কেনেকৈ উঠিব তাৰ ভিতৰত যি বাজিত ভাগ লোৱা লোক আছিলে আধাটো এইবিলাকে কওঁতে নিজে নিজে আঁতৰি গ'ল কোন যাব ইমান কষ্ট কৰিবলৈ যাবলৈ দিয়া বাদ দিয়া কিছুমান লোকে উঠিবলৈ চেষ্টা কৰিছিলে পিছলি আহিছিলে কিন্তু চেষ্টা কৰিছিলে কিন্তু এইবিলাক মানুহে চিঞৰি আছিলে নোৱাৰিবি নোৱাৰিবি এই মানুহবিলাকে ডিমৰেল কৰিছিলে নিগেটিভ কৈ আছিলে কিন্তু তাৰ মাজত এজন মানুহ আছিলে যি একদম একেৰাহে চেষ্টা কৰি আছিলে ইমানবোৰ মানুহে চিঞৰি আছে যে নুঠিবি নোৱাৰ নোৱাৰ পৰিবি দুখ পাবি কিন্তু তেওঁ কাৰোৰে কথা নুশুনিলে আৰু চেষ্টা কৰি থাকিলে তেওঁ পাহাৰত উঠিলে পিছত যেতিয়া নামি পেলাই আহিলে তেওঁক যেতিয়া প্ৰাইজ দিলে সকলো মানুহে সুধিবলৈ ধৰিলে হেৰা কোনেও যে নোৱাৰিলে তুমি কেনেকৈ উঠি গ'লা আমি ইমানকৈ চিঞৰিছিলোঁ নুঠিবা নুঠিবা তেওঁৰ বন্ধু আছিলে তেওঁৰ কাষতে তেওঁ ক'লে তাক কি সুধিছা মোক সোধা সি কাণেৰেই নুশুনে যদি তেওঁ শুনিলেহেঁতেন তেতিয়া তেওঁ নুঠিলেহেঁতেন মই আপোনালোকক সেইটোৱে কওঁ কাৰো কথা নুশুনিব আপুনি নিশ্চয় বগাব পাৰিব এই 9টা গ'ল আছে এই 9টা গ'ল নিশ্চয় এচিভ কৰিব পাৰিব কিন্তু যিসকলে কৈ থাকে সেয়াও পজিটিভ হিচাপে ল'ব লাগিব কেনেকৈ পজিটিভ ল'ব যদি আমাৰ কামত কিবা ত্ৰুটি উলিয়ায় তেতিয়াহ'লে সেইটো ধৰি ল'ব যে নিশ্চয় কোনোবা আছে যি আপোনাক শুধৰোৱাৰ কাৰণে নিজৰ অৱদান আৰু সময় আগবঢ়াইছে তেনেহ'লে তেওঁকতো ধন্যবাদ দিব লাগে আমাক শুধৰাইছে এনেকৈ যদি প্ৰতিটো বস্তু আমি এনেকৈ পজিটিভ হিচাপে ল'ম তেতিয়াহ'লে মোৰ দৃঢ় বিশ্বাস এই যি ছাষ্টেইনেবল গ'ল আছে যি আপোনালোকৰ ওপৰত এৰিছোঁ আপোনালোকে এটা কৰক দুটা কৰক তিনিটা কৰক কিন্তু মোৰ বিশ্বাস যে যেতিয়া পুনৰ কনফাৰেন্স হ'ব তেতিয়া ইয়াত এই গাঁওবুঢ়াসকল আহি ক'ব আমাৰ গাঁৱত আমি এই পুৰা 9টা গ'লেই আমি এচিভ কৰি ল'লোঁ তেন্তে কালিও মই কৈছিলোঁ যে ইয়াৰ কাৰণে আমাৰ কেৱল মানসিকতা বদলি কৰিব লাগিব সেয়া আমি বদলি নকৰোঁ সেইকাৰণে প্ৰব্লেম হয় মই যেতিয়া 2005 জিলা পঞ্চায়তৰ উপাধ্যক্ষ আছিলোঁ নাগেন্দ্ৰজী তেতিয়া আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী এসময়ত গ্ৰামীণ বিকাশ মন্ত্ৰী আছিলে বিলাসৰাও দেশমুখজী তেওঁ শ্লোগান দিছিলে যে মুম্বাইক আমি চাংঘাই কৰিম বুলি মই তেতিয়া ইমান ডাঙৰ নাছিলোঁ যে মই জিলা উপাধ্যক্ষ আছিলোঁ তেওঁ মুখ্যমন্ত্ৰী আছিলে কিন্তু মই মোৰ মতামত আগবাঢ়িছিলোঁ যে মুম্বাইক আমি কেতিয়াও চাংঘাই বনাব নোৱাৰোঁ তাৰ মই ৰিজন দিছিলোঁ চাইনাই চাংঘাই কিয় বনালে কাৰণ চাইনাৰ প্ৰতিগৰাকী ব্যক্তিয়ে ভাবে যি চাইনাত থাকে আমি যিমান সোনকালে পাৰোঁ আমেৰিকাতকৈ আগত যাব লাগে এনেকুৱাতো নালাগে সেইকাৰণে মই মুম্বাইৰ কথা এইকাৰণেই কৈছিলোঁ যে মুম্বাইক কিয় আমি চাংঘাই বনাব নোৱাৰোঁ কাৰণ ভাৰতত থকা প্ৰতিগৰাকী ব্যক্তিয়ে এইটো ভাবে যে আমি যিমান সোনকালে পাৰোঁ আমেৰিকালৈ যাব লাগে আমাৰ আৰু তেওঁলোকৰ মানসিকতাৰ মাজতে পাৰ্থক্য আছিল এই পাৰ্থক্য
2014ৰ পৰা লৈ আজিলৈকে যেতিয়াৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী হৈছে তেতিয়াৰ পৰা এই পাৰ্থক্য দূৰ হৈছে। আপোনালোকে দেখিছে নিশ্চয় যেতিয়া প্ৰধানমন্ত্ৰী আমাৰ বিদেশলৈ যায় তেতিয়া তাত থকা বহুলোকে বাইক যেতিয়া দিয়ে তেতিয়া কয় যে এতিয়া কিছু আশাৰ ৰেঙনি দেখা গৈছে। আমাৰ যি ক্ষমতা আছে সেই ক্ষমতা আমাৰ দেশৰ কাৰণে আমি তালৈ গৈ তাক ব্যৱহাৰ কৰোঁ আৰু আমাৰ দেশক আগুৱাই নিয়াৰ কাৰণে তাত যোগদান আগবঢ়াওক। এয়া আমাৰ প্ৰধানমন্ত্ৰীয়ে যি পৰিৱৰ্তন আনিলে যোৱা 8 বছৰত তাৰ কাৰণে ভাৰতৰ সন্মান যি বিশ্বত বাঢ়িছে সেয়া নিশ্চিতভাৱে সেই সন্মানৰ আগত আহিবলগীয়া দিনত কোনোবা থাকিব সেয়া মোৰ মনে নধৰে। এই যিটো সপ্তাহ আমাৰ ইয়াত পাৰ হ'ল, সুনীলজি এইটো সপ্তাহৰ কি বৰ্ণনা কৰিম মোৰ ওচৰততো শব্দ নাই, কিন্তু মানুহে যেতিয়া কয় তেতিয়া মোৰো অনুভৱ হয় আৰু আপোনালোকৰো ভাল লাগিব যে আজিলৈকে এনেকুৱা একো হোৱা নাইকিয়া। মানুহে এনেদৰে কয় তেতিয়া এই আইকনিক বিশেষ সপ্তাহ যিটো আছিল এইটো সপ্তাহ নহয় বৰং আপোনালোকৰ জীৱনৰ এটা অনুভৱ। ইয়াক নাতো পঢ়িব পাৰি না লিখিব পাৰি, বাছ ইয়াক মাথো অনুভৱ কৰিব পাৰি আৰু অনুভৱক বিলাব পাৰি। এয়া এইটো সপ্তাহৰ সঁচা অৰ্থত এক অৱদান আৰু যেতিয়া আপুনি ইয়াক কৰিব তেতিয়া মোৰ নিশ্চিতভাৱে এইটো বিশ্বাস যে যি 70% জনসংখ্যা গাঁৱত আছে, যেনেকৈ কালি বহুকেইজন গাঁওবুঢ়া এতিয়া আছে নাই মই ক'ব নোৱাৰোঁ যি কৈছিলে যে তেওঁ দিল্লীত কাম কৰিছিলে কিন্তু মই গাঁৱলৈ গ'লোঁ আৰু গাঁওবুঢ়া হ'লোঁ, দিল্লীলৈ তেওঁ ক'লে যে ইয়ালৈ বহুতবাৰ আহিছোঁ বিজ্ঞান ভৱনলৈ কিন্তু এতিয়া মই গাঁৱলৈ গ'লোঁ তাত গাঁওবুঢ়া হৈ কাম কৰিছোঁ, মই এইটো ডাঠি কৈছোঁ। আপোনালোকে যেতিয়া এই 9টা গ'ল এচিভ কৰিব তেতিয়া এই চহৰত থকা মানুহ, মইতো গাঁৱত থাকোঁ সেইটো মই কালিও কৈছোঁ, কৃষকৰ ল'ৰা হওঁ, তেওঁলোকক মই ক'লোঁ আপোনালোকতো সকলো IITian, মইতো কৃষক হয়, আপোনালোকৰ মাজত খেতি কৰা মানুহ কি কৰিব। সেইকাৰণে মই ডাঠি কওঁ যে সকলো মানুহে যি গাঁৱৰ পৰা গৈ চহৰত বাস কৰিছে আকৌ গাঁৱৰ ফালে ঢাপলি মেলিব। কেলে আমাৰ প্ৰধানমন্ত্ৰীৰ চিন্তাধাৰাই হৈছে যে মহাত্মা গান্ধীৰ সপোনৰ গাঁও বনোৱা আৰু আমিবোৰ হৈছোঁ আমাৰ চিন্তাধাৰা হৈছে যে প্ৰধানমন্ত্ৰীৰ সপোনৰ গাঁও বনোৱা আৰু আপোনালোক হৈছে যে আমাৰ লগত মিলি পেলাই এই দুয়োজনৰ সপোনৰ গাঁও বনোৱাৰ কাৰণে নিজৰ অৱদান আগবঢ়োৱা। সেইকাৰণে মই সদায় এইটোও কওঁ যদি ৰাস্তা ভাল হয় তেনেহ'লে নিশ্চয় সোধক যে এইটো ৰাস্তা ক'লৈ গৈছে, আৰু যদি আমাৰ উদ্দেশ্য ভাল হয় তেনেহ'লে ৰাস্তা ক'লৈ গৈছে সুধিব দৰকাৰ নাই, সেই ৰাস্তাত গৈ থাকক আৰু ছাকচেছ নিজে নিজে আপোনাৰ ওচৰলৈ আহিব। সেইকাৰণে মই ইয়াৰ পৰা যাবৰ সময়ত আপোনালোকে যি লৈ পেলাই গৈছে সেয়া কেৱল নিজৰ ওচৰতে নাৰাখিব, তাক বিলাই দিয়াৰ কাম কৰক, নিজৰ গাঁওখনক এনেকুৱাকৈ বনাওক আপুনি যিখন ৰাজ্যৰ পৰা আহিছে সেইখন ৰাজ্যৰ সকলো গাঁওবুঢ়াই আপোনাৰ গাঁওখন চাবৰ কাৰণে আহে, তেনেকুৱাকৈ আপোনাৰ গাঁওখনক আপুনি বনাব লাগিব। মই কালিৰ পৰা দেখি আছোঁ একোখন একোখন গাঁৱে কেনেকৈ কাম কৰিছে, একো একোখন গাঁৱৰ কিছুমানকতো প্ৰকৃতিয়েই দিছে, তাত গাঁও পঞ্চায়তৰ ওচৰত পইচাটো বহুত আছে কিন্তু প্ৰকৃতিয়ে একো দিয়া নাইকিয়া, গোটেই চিমেণ্টৰ জংঘল আছে তাত, চিমেণ্টৰ জংঘলত মই যি দেখিছোঁ তাততো আমি কৰিবই নোৱাৰিম কাৰণ তাততো জেগাই বাছি থকা নাই, গোটেই জেগা ডেভেলপমেণ্টৰ নামত লাগি আছে, সেয়েহে আপোনালোকৰ ওচৰত সুযোগ আছে, ইয়াক আপোনালোকে হেৰুৱাব নালাগে। আৰু আমাৰ মন্ত্ৰালয়ৰ মাধ্যমেৰে, গ্ৰামীণ বিকাশ মন্ত্ৰালয়ৰ মাধ্যমেৰে আৰু জলশক্তি মন্ত্ৰালয় হওক, মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয় হওক, এনেকুৱা 18টা মন্ত্ৰালয় আছে যি গাঁৱত কাম কৰাৰ কাৰণে নিজৰ নিজৰ অৱদান আগবঢ়াই আছে। প্ৰতিটো মন্ত্ৰালয়ৰ যিবোৰ আঁচনি গাঁৱৰ সৈতে সম্পৰ্ক থকা আছে সেইবোৰক নিজৰ গাঁৱত ৰূপায়ণ কৰাৰ কাৰণে আপোনালোকে যদি সহযোগিতা আগবঢ়ায় তেনেহ'লে সঁচা অৰ্থত যেনেকৈ মোৰ আগতে যেনেকৈ সকলো বক্তাই ক'লে গাঁৱক দৰিদ্ৰতামুক্ত গাঁও বনাব লাগে, আত্মনিৰ্ভৰ বুনিয়াদী আন্তঃগাঁথনি বনাব লাগে, তাৰ কাৰণেও আপোনালোকে অলপ প্লেনিং কৰিব লাগিব, তেতিয়া তাতো আপোনালোকে সফলতা লাভ কৰিব। যেনেকৈ মই এতিয়া নিজেই চেষ্টা কৰি আছোঁ নাগেন্দ্ৰজী, মোৰ তাত
কোল্ড ষ্টৰেজ আছে। এতিয়া এই কোল্ড ষ্টৰেজলৈ যি কল আহে সেয়া জলগাঁৱৰ পৰা আহে। মোৰ তাৰ পৰা জলগাঁও 350 কিলোমিটাৰ দূৰ হয়। মই এতিয়া চেষ্টা কৰি আছোঁ, মই নিজে কোল্ড ষ্টৰ বনাই আছোঁ আৰু মোৰ তাৰ যিসকল কৃষক আছে তেওঁলোকক মই মটিভেট কৰিছোঁ কল উৎপাদন কৰিবৰ কাৰণে। যদি সেই কল মোৰ তাতে লগায় তেতিয়াহ'লে জলগাঁৱৰ পৰা কল অনা, আনি পেলাই ইয়াত কোল্ড ষ্টৰেজত ৰখা, সেয়া ইৰাণলৈ এক্সপৰ্ট কৰা, তেনেকুৱা যিবোৰ লজিষ্টিক আছে সেই সকলোবোৰ কম হৈ যাব আৰু কৃষকসকলৰো উপাৰ্জন বাঢ়িব। আৰু এটা দ্বিতীয় প্ৰচেষ্টা আমি চলাই আছোঁ, সেইটো এতিয়াও আৰম্ভ হোৱা নাই। 30,000 লিটাৰৰ এটা গাখীৰৰ প্লাণ্ট আমি লগাইছোঁ আৰু আমাৰ মহিলা বাসাতগড়ৰ যি মহিলা আছে তেওঁলোকৰ লগত মিটিং কৰিছোঁ আৰু SRMMৰ মানুহবিলাককো মই মাতিছোঁ। তেন্তে তেওঁলোকক মই বাৰ্তা দিছোঁ যে বাসাতগড়ৰ মানুহবিলাকক একেলগ কৰি, মহিলাসকলক একেলগ কৰি তেওঁলোকক আমি মটিভেট কৰিম। তেওঁলোকে গৰু ম'হ যি ল'ব বিচাৰে সেয়া আমি লৈ পেলাই দিম আৰু তাৰ পৰা যি গাখীৰ ওলাব সেয়া চিধা আমাৰ প্লাণ্টলৈ আহিব। এয়া মোৰ চিন্তা নহয়, এয়া আমাৰ প্ৰধানমন্ত্ৰীয়ে যেতিয়া আমাৰ সকলোকে ছেশ্যনত কয়, সকলো ৰাজ্যকে বেলেগে বেলেগে মাতে চাহ জলপানৰ কাৰণে, তেতিয়া তেওঁ কৈছিলে যে চৰকাৰৰ আঁচনিটো চলিয়ে থাকে, তাৰ মাধ্যমেৰে মানুহৰ মাজলৈ বিকাশৰ ধন যায়, তেওঁলোকৰ বিকাশ হয়, কিন্তু আপুনি নিজেই মানুহৰ কাৰণে কিবা কৰিব পাৰে নেকি? যদি আপুনি আপোনাৰ ফালৰ পৰা কিবা অৱদান আগবঢ়াব পাৰে তেনেহ'লে তাতকৈ ডাঙৰ মোৰ কাৰণে আনন্দৰ বিষয় একো হ'ব নোৱাৰে। আৰু তেতিয়াৰ পৰাই আমি এই প্ৰচেষ্টা চলাবলৈ আৰম্ভ কৰিছোঁ। আৰু এনেকৈয়ে যদি আমাৰ গাঁৱৰ কাষত কোনখন চহৰ আছে আৰু সেই চহৰত কি বিক্ৰী হয় সেইটো আপোনালোকে চাব লাগিব। মোৰ জিলা এতিয়া মুম্বাইৰ লগত লাগি গৈছে। মুম্বাই আৰু মোৰ জিলাৰ পপুলেশ্যন প্ৰায় আমাৰ মহাৰাষ্ট্ৰৰ পপুলেশ্যনৰ 22% প্ৰায় এনেকুৱা পপুলেশ্যন আছে। কিন্তু আমাৰ লগত এইটো সমস্যা যে তাত সদায় ৰাতিপুৱা দৰকাৰ হোৱা যি গাখীৰ সেয়া বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহে। চাংৰিৰ পৰা আহে, কলাপুৰৰ পৰা আহে, পুনাৰ পৰা আহে, নগদৰ পৰা আহে, ৰাতিপুৱা বজাৰলৈ অহা চব্জি সেয়াও বাহিৰৰ পৰা আহে। সেয়েহে আমি এতিয়া ভাবিছোঁ যে যিবিলাক বাহিৰৰ পৰা আহে সেয়া আমাৰ তাতে কিয় উৎপাদন কৰিব নোৱাৰি, যাতে আমাৰ যিসকল কৃষক আছে তেওঁলোককো সবল হৈ পৰে। আৰু মই পৰামৰ্শ বুলি নকওঁ কিন্তু এটা খবৰ নিশ্চয় দিব বিচাৰিম নাগেন্দ্ৰজী। এইটো মই সদায় ভাবোঁ যে আমাৰ SHGৰ মহিলাসকলে যি কাম কৰে এইটো ঠিক কোনো কাম বেয়া নহয়, কিন্তু পাপৰ বনোৱা কাম যদি আৰম্ভ কৰে তেতিয়া বাসাতগড়ত থকা সকলোৱে সেই পাপৰ বনোৱা কামেই আৰম্ভ কৰি দিয়ে। আচাৰ বনোৱা কাম যদি কৰে তেনেহ'লে সকলোৱে আচাৰ বনোৱা কাম কৰিব। এনেকৈ যদি কোনোবাই এটা কাম ধৰি লয় তেতিয়া গোটেই বাসাতগড়ৰ সকলোৱে একেধৰণৰ কাম কৰে। তাত আমি আচলতে কি কৰিব লাগে? যদি পাপৰ বনাব লাগে তেনেহ'লে পাপৰ বনোৱাত কি লাগে সেইটো উৰদ, কি বুলি কয় সেইটো, উৰদ বুলিয়ে কয় ন, সেইটো এজনে কৰিব লাগে, তাৰ লগত লগা বস্তু আন এজনে কৰিব লাগে, তৃতীয়জনে আন কিবা এটা কৰিব লাগে তাৰ সৈতে জড়িত, সেয়া আমি নকৰোঁ। এতিয়া মোৰ যি জাতি, মোৰ জাতিৰ এজন মানুহে যদি ৰিক্সা লয় নহয় তেনেহ'লে 100জন মানুহে ৰিক্সাকে ল'ব। মই বহুতবাৰ কৈছোঁ কোনোবাই পাংচাৰৰ দোকান দে, কোনোবাই টায়াৰৰ দোকান দে, কোনোবাই অইলৰ দোকান দে, সেয়া কোনেও নকৰে। তাৰপিছত কোনোবা এজন আহিব পাংচাৰৰ দোকান দিব, গোটেই পইচা তাৰ ওচৰলৈ গুচি যায়। তেনেহ'লে এনেকৈ যদি আমাৰ বাসাতগড়ৰ গোটেই মানুহবিলাক হয় তেওঁলোকক যদি আমি কিবা কৰিবৰ কাৰণে প্ৰেৰণা দিওঁ তেতিয়া নিশ্চিতভাৱে তাৰ পৰা এটা ভাল বাৰ্তা নিশ্চয় যাব পাৰে আৰু ভালকৈ কামো কৰিব পাৰে। যি আমাৰ দৰিদ্ৰতামুক্ত গাঁও কৰাৰ সংকল্প আছে, আত্মনিৰ্ভৰ কৰাৰ যিটো বুনিয়াদী আন্তঃগাঁথনি আমি বনাব বিচাৰিছোঁ তাত নিশ্চিতভাৱে আমাক আমি ছাপৰ্ট পাম। আৰু এনেকৈ যদি আমি কৰিবলৈ যাওঁ তেতিয়া কাম কৰিবলৈও সহজ হ'ব। যেনেকৈ এবাৰ মই দক্ষতা বিকাশ মন্ত্ৰালয়ত মন্ত্ৰীৰ সৈতে এবাৰ লগ কৰিছিলোঁ, মই তেওঁক কৈছিলোঁ যে আপোনালোকে কি কৰিছে এটা মানুহৰ মাজত পেটাৰ্ণ বনাই পেলাই দিছে, মানুহে কোনটোত তেওঁলোকৰ দক্ষতা বঢ়াব লাগে। মই তেওঁক এইবুলি পৰামৰ্শ দিছিলোঁ যে এতিয়া ধৰি লওক মোৰ তাত ৱেৰ হাউচিং আছে, কাৰোবাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব,
তেন্তে সেইটো ইণ্ডাষ্ট্ৰি বেলেগ হ'ব। কাৰোবাৰ ওচৰত টেক্সটাইলৰ কিবা ব্যৱসায় আছে য'ত আমি তেওঁলোকক স্কিল ডেভেলপমেণ্টৰ মাধ্যমেৰে কিবা স্কিল দিছোঁ, তাত যি উপাৰ্জনৰ যিটো পথ আছে তাৰ কাৰণে স্কিল দিব লাগে। কিন্তু কি হৈ আছে, তাত যিসকল স্থানীয় লোক আছে তেওঁলোকে কাম পায় আনস্কিল্ড, আৰু যি বাহিৰৰ পৰা লোক আহে তেওঁলোকে কাম পায় স্কিল, কাৰণ তেওঁলোকৰ ওচৰত স্কিল নাই। আৰু আমাৰ স্কিল ডেভেলপমেণ্টৰো প্ৰগ্ৰেম আছে, তেওঁলোকৰ তাত যি কৰ্মসংস্থাপন আছে সেয়া হয়তো তাত নাথাকিবও পাৰে, তেওঁলোকে সেইটো বুজি উঠিব নোৱাৰে, ট্ৰেইন হ'ব নোৱাৰে। সেয়েহে ইয়াক যদি অলপ মডিফাই কৰি আমি কৰোঁ, তাত যি উপাৰ্জনৰ পথ আছে তাৰে স্কিল যদি আমি তাত তেওঁলোকৰ এৰিয়াত দিব পাৰোঁ, তেতিয়াহ'লে সেইটো এটা ছাপৰ্ট হ'ব আত্মনিৰ্ভৰ হোৱাৰ কাৰণে আৰু দৰিদ্ৰতামুক্ত বনোৱাৰ কাৰণে। এনেকৈ যদি আমি কাম কৰোঁ তেনেহ'লে নিশ্চিতভাৱে মই বিশ্বাস কৰোঁ যে আপোনালোকে যোৱা 7 দিনত ইয়াৰ পৰা যিয়ে মাৰ্গদৰ্শন লাভ কৰিলে তাৰ পৰা আপোনালোকে যদি অলপমানো উপলব্ধি কৰি কাম কৰে তেনেহ'লে সেয়া আমাৰ কাৰণে আনন্দদায়ক আৰু লাভজনক হ'ব বুলি মই ভাবোঁ, আৰু মই বেছি আনন্দ পাম তাৰ পৰা। সেইকাৰণে আপোনালোক সকলোৰে ওচৰতেতো সকলো ধৰণৰ সুবিধা নাথাকে, কিবা নহয় কিবাটো কাৰোবাৰ ওচৰত নাথাকিবও পাৰে। সেয়েহে বহুতবাৰ আপোনালোকেও হয়তো শুনিছে এইটো, ময়ো সদায় কওঁ এইটো কথা, লক্ষ্যত সেইসকলেই উপনীত হ'ব পাৰে যাৰ সপোনত প্ৰাণ থাকে। লক্ষ্যত সেইসকলেই উপনীত হ'ব পাৰে যাৰ সপোনত প্ৰাণ থাকে। দেউকাৰে একো নহয় বন্ধু, মনোবলেৰেহে উৰিব পাৰি। যাৰ ওচৰত মনোবল আছে তেওঁক উৰাৰ পৰা কোনেও ৰাখিব নোৱাৰে। যেনেকৈ গছৰ ডালৰ ওপৰত বহি থকা চৰাই হয়, সেই চৰাইটোৰ গছৰ ডালটোৰ ওপৰত কোনো ভৰসা নাই। ইমান ওপৰত গৈ যে সি বহিছে সি গছৰ ডালৰ ভৰসাত বহা নাই, তাৰ ভৰসা থাকে তাৰ নিজৰ দেউকাৰ ওপৰত। সি জানে যে এইটো তলৰ পৰা যদি ভাগিও যায় কাটিও দিয়ে মোৰ দেউকা আছে যি মোক পৰিবলৈ নিদিয়ে। সেইকাৰণে আপোনালোকে যেতিয়া এই মনোবল নিজৰ মনৰ ভিতৰলৈ আনিব তেতিয়া আপোনাক উৰাৰ পৰা কোনেও ৰাখিব নোৱাৰে, তাৰ কাৰণে দেউকাৰ দৰকাৰ নাই, মনোবলৰ প্ৰয়োজন। শেষত মই এইটোকে ক'ম যে জন্ম নিশ্চিত মৃত্যু নিশ্চিত, কিন্তু কৰ্ম যদি ভাল হয় তেনেহ'লে স্মৰণো নিশ্চিত। তেনেহ'লে এনেকুৱা কাম কৰক, আপোনাৰ যদি 5 বছৰো টাৰ্ম আছে গাঁওবুঢ়া ৰূপে তেন্তে গোটেই জীৱনভৰ আপোনাক কোনেও নাপাহৰে, আপোনাক সদায় স্মৰণ কৰিব, তেনেকুৱাকৈ আপুনি কাম কৰক। সেয়ে মই আপোনাক ইয়াত শুভেচ্ছা জনাইছোঁ আৰু মোৰ এই ভাষণ সমাপ্ত কৰিছোঁ। জয় হিন্দ, জয় ভাৰত।